नमस्कार रूपज्योति टिप्सल आपन स्वागत जानसो आम एजन एजनको जुआन मैं इंटरव्यू लम और लाइफ जार्णी के प्रिपेरेशन लगे जार फल एस एस सी जिडीत एबारे चाकू लगभ जीत एस एस सी जिडीत 2021 बर्तमान अनलाइन एप्लिकेशन चलि और यू पोस्टर कारण आपलोर जो प्रिपेरेशन चलाए प्रथम एग्जाम दी लगे तरप बी प्रसेस आए और समय समय आम गोटेखि आपडेट आपको जाना जाम और आज आम एजन सिलेक्टेड केन्डिडेट आए तो बर्तमान ट्रेनिंग और के एक्सपीरियंस जीवन हल के किलगा संघात की एक्सपीरियंस गोटेखिनि जानिम और जिसके एप्लाई करिछे जिसके प्रिपरेशन चला आछे नेक्स्टर कारण हक बा एबारर कारण हक तेनलोकर कारण खुबै जरूरी एटु भिडियो भिडियोटो सम्पूर्णको चाइ लबो प्रथम अवस्था तोमार नामटो आरो एड्रेसटो कय दिया। नमस्कार, मोर नाम सद्दाम हुसैन, मोर डिस्ट्रिक्ट बङाइगाव। मैं प्रथम पुलिसर इंटरव्यू दिसिलु, इंटरव्यू फिजिकल मार्क तो कम आहिल, तार पिसत मोर बहुत बेया लागिल। তেতিয়াৰ পৰা মই ভাবিছো মোৰ আৰু ভালকে প্ৰেপৰেশ্যন কৰিব লাগিব। প্ৰথম কিমান চনৰ পৰা তুমি মানে এই লাইনটোত বা ডিফেন্সৰ প্ৰতি আগ্ৰহী হৈছিলা আৰু কিমান দিনৰ কাৰণে প্ৰেপৰেশ্যন কৰিছিলা পুলিচৰ কাৰণে? প্ৰথম পুলিচৰ প্ৰথম 2017-18 এনেকুৱা টাইমত আছিল, ভালকে মনত নাই বিশেষ। তাৰপিছত নেক্সটত পুলিচত এপ্লাই কৰিছিলোঁ, পুলিচত এপ্লাই কৰাৰ পিছত এছ এছ চি আহি গ'ল। তেতিয়া মই ভাবিলোঁ এছ এছ চি এটা ভাল লাইন যাৰ পৰা সোনকালে আমি চাকৰিটো ল'ব পাৰোঁ, অলপ চেষ্টা করলেই আমি চাকরিটা লব পাৰোঁ। কিন্তু তারপর মই এস এস সি এপ্লাই করল, এপ্লাই করার পিছত মই সাকসেস হলো, রিটার্ন অল্প ভালকে পড়ল, তারপর ফিজিক্যাল। তার আগে তুমি একটা ইন্টারভিউ দিছিল পুলিশ ইন্টারভিউ, যত তোমার ফিজিক্যাল মার্ক অকন কম আছিল যার কারণে তুমি এক্সাম দিব নাপালা। তারপর যেহেতু 18 চনে এপ্লাই আছিল সকলে জানে, পুলিশের ইন্টারভিউ পুলিশের এপ্লিকেশন আগত আছিল এস এস সিত গিয়ে, যেটা ইন্টারভিউ বর্তমানে শেষ হওয়া নাই আমি সকলে গম পাও। এটা কারণে তুমি এস এস সির কারণে প্রিপারেশন করলা আর তার কারণে প্রথম অবস্থা কেন ধরনের প্রিপারেশন আরম্ভ করেছিল পড়া শোনার পর আরম্ভ করে ফিজিক্যালের কারণে? হয়, মই এপ্লাই করার পিছত প্রথমে রিটার্ন আহিল, রিটার্নত মই ভালকে গুরুত্ব দিছিল হিন্দি আর রিজনিং ভালকে গুরুত্ব দিছিল। তাত মই 20-20 মার্ক পাইছিল, 40 হল, তারপর থাকিল ম্যাথস আর জিকে থাকিল, সেটা মই অল্প অল্প কম পাইছো, মুঠতে মোর মেরিট টিকি গেছে, ভালকে টিকি গেছে আর টেনশন নাছিল। আপনাদের এস এস সির কারণে যদি এবার প্রিপারেশন করে আছে, আপনাদের রিজনিং আর হিন্দি ভালকে গুরুত্ব দিব, এইটো আপনার বহুত মার্ক আহে, আপনি ভালকে এইটো গুরুত্ব দিব। হিন্দি মানে সাবজেক্ট থাকে মেট্রিকত, সেইসকলের কারণে খুব ভাল হয়, আর যেগুলো হিন্দি নাই ইংলিশও লোক পড়ে, দুটা অপশন থাকবে আপনার, হয় ইংলিশ আপনি করবেন নয় হিন্দি আপনি করবেন। হিন্দিত মার্ক উঠাবলে অল্প সহজ হয় ইংলিশত গিয়ে। তারপরে পড়া শোনা তুমি ঘরতে করেছিলা, অনলাইন করেছিলা না কেন ধরনের করেছিল? মই অনলাইনও করেছিল, ইউটিউবত চাইছো, অনলাইনও করেছিল, তারপর ঘরতে ভালকে প্র্যাকটিস করেছিল। পুরানা যান এস এস সি কুয়েশন আছিল মই সব চাইছিল, যার ফলত মই আজি সাকসেস হয়েছো, ভালকে বহুত কুয়েশন আইছিল পুরানা। আপনালোকেও পুরানা প্রিভিয়াস কুয়েশনগুলো চাব, আপনার বহুত সহায় হব। অফলাইন কবাত কোচিং বা তেনেকুৱা টিউশন কিবা লৈছিলা নেকি? অফলাইন মই তেনেকুৱা লোৱা নাছিলো, একজাক্ট লৈছিলো, বেছি দিন লোৱা নাছিলো, বন্ধ আছিল, ইহঁতে মানে আগৰ বেছত মানে এস এস সি ফিট হওয়া আছিল, সেইকেইটার পর মই অলপ এনে টিপস লৈছো, আইডিয়া লৈছিলো। আর যিসকলে আগতে পরীক্ষা দিছে বা এস এস সি যিসকলে এক্সাম আগত দিছে তেওঁলোকে এটা থুলমূল এটা আপোনাক হবক আভাস দিব পাৰিব যে পরীক্ষাটো এনেকুৱা ধৰণৰ হ'ব আৰু এনেকুৱা ধৰণৰ কথা ধ্যান ৰাখিলে আপুনি ভাল মার্ক এটা উঠাব পাৰিব। আৰু এইবাৰ যেহেতু নেগেটিভ মার্কিং আছে সেইটো কাৰণে অলপ সাবধান হ'ব লাগিব, পঢ়া শুনা কৰোঁতেও সাবধান হ'ব লাগিব, আৰু এক্সাম যেতিয়া আপোনালোকে দিব তেতিয়াও সাবধান হ'ব লাগিব যাতে ভুল প্ৰশ্ন কৰি থৈ নাহে বা নাজানাটো কৰি থৈ নাহে, যাৰ ফলত আপোনাৰ পোৱা মার্কৰ পৰা গুচি যাব পাৰে। আৰু ফিজিকেলৰ কাৰণে কেনেকুৱা ধৰণৰ কৰিছিল? ফিজিকেল তো 5 কিলোমিটার হয়, 5 কিলোমিটার আপনি ডেইলি মানে ফার্স্টত আপনাদের টাইম নাচাব, ফার্স্টত আপনাদের দৌড়ক, যিমানবারে দৌড়ি থাকুক টাইম নাচাব, যেতিয়া আপনাদের দৌড়ি দৌড়ি 5 কিলোমিটার কমপ্লিট হব তেতিয়ারপর আপনাদের টাইম চাওয়া স্টার্ট করে দিব তেতিয়ারপর। হয়, আর কিছু আছে যে টাইমিং যদি প্রথম অবস্থা বেশিকই লাগে তেন্তে পিছত দৌড়বলে মন নকৰা হৈ যায়, তেনেকুৱা ধৰণৰ কথা হয়, সেইটো কাৰণে প্রথম অবস্থা টাইমিং চাব নালাগে, আপোনাৰ ষ্টেমিনাটো আপুনি বহাই যাওক যে কন্টিনিউ ৰানিং কৰি যাব যে 1 কিলোমিটার 2 কিলোমিটার তেনেকৈ বহাই বহাই গৈ পাৰিব, আৰু তেনেকৈ কৰি গলে তেতিয়া আপোনাৰ বডিটো কষ্ট নাপায় আৰু লগতে ফিজিকেলৰ কাৰণেও আপোনাৰ ভাল হ'ব। আৰু প্ৰিপাৰেশ্যন কিমান দিনমান কৰিছিলা ফিজিকেল আৰু এক্সামৰ কাৰণে? এক্সামৰ প্ৰথম এক্সামৰ কথা কোৱা, কিমান দিনমান কৰিব লগা হৈছিল এক্সাম? তেতিয়া সময় বোধহয় পাইছিলোঁ 3 মাহমান সময় পাইছিলোঁ, 3 মাহ সময়তে মই ভালকৈ গুরুত্ব দি পড়িছোঁ, পড়ার পিছত মই মেরিটত নাম আহিল, রিটার্ন কোয়ালিফাই করলো, তারপর মেরিটত নাম আহার পিছত ফিজিক্যাল আহিল, ফিজিক্যালও ভালকৈ দিলো, এইখিনিয়ে। আর ফিজিক্যালের কারণে কিমান দিনমান মানে 5 কিলোমিটার রানিং করবলে হলে এজন নতুন লড়াই কিমান দিনমান প্র্যাকটিস করলে তোমার মতে উলাই যাব পারিব খুব ধুনিয়া করে? খুব ধুনিয়া করে
একমাৰ অলপ বেছি লাগিব আপোনালোকে ভালকৈ যদি দুই টাইম ৰান কৰে ৰাতিপুৱা আৰু গধূলি ৰান কৰিব আপোনালোকে ভালকৈ ফাৰ্ষ্টত আপোনাৰ যদি টাইম বেছি লাগে আপোনালোকে ভয় খাব নালাগে ফাৰ্ষ্টত পাঁচ কিলোমিটাৰ বহুত হয় টাইমটো নাচাব আপোনালোকে আগতে পাঁচ কিলোমিটাৰটো কমপ্লিট কৰি লওক পাঁচ কিলোমিটাৰ কমপ্লিট হোৱাৰ পিছত তেতিয়াৰ পৰা আপোনালোকে টাইম চাব আপুনি মানে হিম্মতটো এৰি নিদিব আপুনি চলি লাহে লাহে টাইমিংটো কমি আহি যাব আৰু প্ৰথম বজাত যিহেতু আমি জেনেৰেল যেতিয়া ৰানিং নকৰাকৈ থাকোঁ তেতিয়া বডিটো অলপ হেৰি হৈ থাকে আৰু যেতিয়া ৰানিং কৰি থাকিব বডিটো আপোনাৰ ৰেডি হৈ যাব ৰানিং কৰিবৰ কাৰণে আৰু যিমান ফিল্ডত ৰানিং কৰিব ওৱান টাইম ফিল্ডত আৰু ওৱান টাইম ৰোডত ৰানিং কৰিবলৈ চাব যাতে যদি ৰোডত দি দিয়ে তেতিয়া আপোনাৰ কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ ৰানিং কৰিব পৰা যায় আৰু কেনেকুৱা ধৰণৰ কিতাপ তুমি মানে লৈছিলা কিতাপৰ কথা কিতাপ মই লুচেণ্ডৰ লৈছিলোঁ ৰামসিং যাদৱ আৰু আৰিহাণ্ডৰ লৈছিলোঁ আৰু এইখিনিয়ে দুখন কিতাপ লৈছিলা তিনিখন কিতাপ লৈছিলা আৰু অনলাইন ক্লাছ কৰি আছিলোঁ মোবাইলত আৰু অনলাইন ক্লাছো কৰি আপোনালোকে প্ৰিপাৰেশ্যন চলাব পাৰে আৰু কিতাপকেইখনৰ নাম তেওঁ কৈছে এইকেইখন কিতাপ লৈও আপুনি খুব ধুনীয়াকৈ প্ৰিপাৰেশ্যন কৰিব পাৰিব আৰু নতুন যিসকল ল'ৰা ছোৱালীয়ে এবাৰ এপ্লাই কৰিছে তেওঁলোকক তুমি কি ক'ব বিচাৰিবা বা কেনেকুৱা ধৰণৰ কথা তেওঁলোকে ধ্যান ৰখা উচিত বৰ্তমান চাওক আপোনালোকৰ যদি এতিয়া ভয় লাগি আছে আপুনি যদি নতুন হৈ আছে ভয় খাবলৈ একো নাই ময়ো ফাৰ্ষ্ট এছএছচি দিয়া মোৰো ফাৰ্ষ্টত বহুত ভয় লাগিছিল মোৰ ৱেটটো বহুত আছিল তেতিয়া মই চবে মোক ভাবিছিল যে তুমি নোৱাৰিবা বুলি কিন্তু মই এৰি দিয়া নাছিলোঁ মই মনত এটা বিশ্বাস আছিল যে মই কষ্ট কৰিলে সফল হ'মে ৱেট তোমাৰ কিমান মোৰ তেতিয়া আছিল 80 কিলো আছিল ৱেট তাৰপিছত মই 20 কেজি মই তিনি টাইম ৰান কৰিছোঁ দেই একমাহ তিনি টাইম ৰান কৰিছোঁ ৰান কৰাৰ পিছত অলপ ডায়েটো কৰিছোঁ আপোনালোকে ডায়েট কৰিব যদি আপোনালোকে শকত হয় ডায়েট কৰিব মোৰ তেতিয়া 20 কিলো মই কমাই দিছোঁ তিনিমাহৰ ভিতৰত 20 কিলো কমাই দিছোঁ আপোনালোকৰ যদি বিশ্বাস নহয় মোৰো এটা চেনেল আছে জৱান ছাদ্দাম বুলি ক'ব তাতে মোৰ মটিভেশ্যনেল এটা ভিডিঅ' আছে চাব মই কেনেকৈ মই ফৌজি হ'লোঁ আপোনালোকে চাব পাৰিব আৰু আপোনালোকৰ যদি অলপ টাইম বেছি লাগে শকত আছে আপোনালোকে ভয় নাখাব আপোনালোক লাগি থাকক আপুনি সফল হ'ব নিজৰ বিশ্বাস দৃঢ় বিশ্বাস থাকিব লাগিব যে আমি কৰিব নোৱাৰিম তেনেকৈ ভাবিব নালাগে আপুনি সকলো কৰিব পাৰিব যদি আপোনাৰ দৃঢ় বিশ্বাস থাকে আপুনি যদি কষ্ট কৰিব পাৰে আৰু ৰানিং যেতিয়া তুমি তেনেকৈ ফিজিকেল আৰম্ভণি কৰিলা কেনেকুৱা ধৰণৰ মানুহৰ কথা শুনিব লগা হৈছিলে আমি দেখা পাওঁ আমাৰ গাঁও সমাজত যথেষ্ট মানুহে যিকোনো কথা কৈ দিয়ে টাউন অঞ্চলত সেইবিলাক নাই টাউনৰ যিহেতু মানুহৰ সময় নাই বেলেগৰ কথা চিন্তা কৰিবলৈ গাঁৱত কেনেকুৱা ধৰণৰ কথাৰ পৰা তুমি সন্মুখীন হ'বলগীয়া হৈছিলে চাকৰি লোৱাৰ আগত এতিয়া এইবিলাক কথা কোৱাতে মোৰ তেতিয়া পুৰণা কথাবিলাক মনে পৰিল এতিয়া মোৰ চকুৰ পানী ওলাব খোজে কিন্তু ইমান কষ্ট ইমান মানুহৰ কথা শুনিছোঁ যে তোমাৰ নহ'ব চাগে বহুত কথা শুনিবলগীয়া হৈছিল মোৰ যেতিয়া ৰানিং কৰিব যোৱা যায় তেতিয়া মানে যথেষ্ট মানে ফিল্ডতো মোক চাই মানে হাঁহিছিল যে ইমান মোটো কেনেকৈ কি কৰিব কিন্তু মোৰ এটা বিশ্বাস আছিল যে মই ৱেট কমাব পাৰিম আৰু মই চাকৰি ল'মে মই দেখামে গাঁৱত বহুত কথা শুনিবলগীয়া হয় কিন্তু টাউনত যদি নহয় বা গম নাপাওঁ কিন্তু আমাৰ গাঁৱত বহুত এনেকুৱা হয় আৰু টাউনত ইমান নহয় টাউনৰ মানুহৰ যিহেতু সময় নাই বেলেগ কথা চিন্তা কৰিবলৈ গাঁও সমাজত যিসকল আছে তেওঁলোকে গম পায় ফিল্ডত ওলাই গ'লে যথেষ্ট কথা শুনিবলগীয়া হয় আৰু সেইবিলাক কথা আওকাণ কৰি তুমি প্ৰিপাৰেশ্যন যিহেতু চলালা তাৰপিছত তুমি তোমাৰ সপোন পূৰণ কৰিলা আৰু আজি এই অৱস্থাত থাকি তোমাৰ কেনেকুৱা অনুভৱ হৈছে বা কেনেকুৱা লাগিছে তুমি সফল হৈ সফল হৈ মোৰ এনেকুৱা লাগে মই সপোনত আছোঁ এতিয়া মানে সপোন মানে পূৰণ হ'ল এতিয়া মানে এনেকুৱা লাগে মই সপোনত আছোঁ বা ইমান কষ্ট কৰাৰ পিছত মই চাকৰি পাইছোঁ মই বহুত যথেষ্ট সুখী আপোনালোকেও কষ্ট কৰক মই এইবাৰ নতুন বেচ 2021 আহি আছে সেইটো কাৰণে মানে প্ৰিপাৰেশ্যন আৰম্ভ কৰক আৰু যিহেতু তোমাৰ চেলাৰিও আৰম্ভ হৈ গৈছে মানে তুমি নিজৰ ইনকামো বৰ্তমান কৰিবলৈ সক্ষম হৈ গ'লা সেইটো কাৰণে আৰু তেওঁলোকক কি ক'ব বিচাৰিবা যিসকলে তোমাক ডিমটিভেট কৰিছিলে বা তোমাৰ বেয়াকৈ তোমাৰ কথা কৈছিলে তেওঁলোকক কি ক'ব বিচাৰিবা যদি আমাৰ ভিডিঅ'টো চাইছে তেওঁলোকেও অলপমান শুনক মই কি ক'ম মই তেহেঁতক ধন্যবাদো দিছোঁ কাৰণ ইহঁতে মোৰ লগত যদি এনেকুৱা নকৰিলে হয় ময়ো কিজানি অলপ কমজুৰি হৈ গ'লোঁ হয় ময়ো নাপাম বুলি কিন্তু মানুহে মোৰ ইনচাল্ট কৰাৰ পিছত মই নিজক মানে বহুত ই কৰিছোঁ মই দেখাবই লাগিব কৰি দেখাবই লাগিব সেইটোৱে কথা আপোনালোকে নিজৰ ওপৰত দৃঢ় বিশ্বাস ৰাখিব যোনে যি কয় সেইখিনি কথা বাদ দিয়ক আওকাণ কৰক আৰু নিজৰ যিখিনি কৰিবলগীয়া আছে প্ৰেক্টিছ হওক পঢ়া শুনা হওক সেইখিনি কৰি যাওক নিশ্চয়কৈ সফল হ'ব পাৰিব নিজৰ ওপৰত বিশ্বাস ৰাখক আৰু এইখিনি সময় দিয়াকৈ তেওঁক আমি ধন্যবাদ জনাইছোঁ আগলৈ আমাৰ ভিডিঅ' এনেকুৱা আহি আছে যথেষ্ট আৰু যিসকলে চাই আছে তেওঁলোকক ধন্যবাদ জনাইছোঁ চেনেল ছাবস্ক্ৰাইব কৰি ৰাখি দিব যদি আপুনি এছএছচি যদি এপ্লাই কৰিম বুলি ভাবি আছে বা এপ্লাই কৰিছে আৰু আমাৰ কণ্টিনিউ ভিডিঅ' এইদৰে চলি থাকিব ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ আপোনাৰ দিনটো শুভ হওক